নমস্কাৰ মোৰ মৰমৰ ৰাইজসকল আজি এটা নতুন টপিকৰ সৈতে আপোনালোকৰ আগত স্বাগতম জনালোঁ যেটো বৰ্তমান মানে টাইমত আৰু কি ট্ৰেন্ডিংত চলি আছে মানে আপোনালোকে আগতে মোৰ ইন্ট্ৰডাকচন ভিডিঅ'টো মই আজি এৰিলোঁ দিয়ক আপোনালোকে যোনে চোৱা নাই চেনেলত আছে চাই ল'ব তো বেছি লেন্দি নকৰি কিন্তু ডাইৰেক্টলি টপিকটোতে আহোঁ গোটেইখিনি মোৰ তো বৰ্তমান টাইমত আৰু কি 2 দিন মান হল চাই আছো যে আমাৰ যোনটো IPC আছিলে হেতু মানে চেঞ্জ হৈ কিনে এতিয়া মানে বৰ্তমান হৈ আছে ভাৰতীয় ন্যায় সংহিতা যোনটো নাকি মানে বহুত ধুনিয়া আৰু কি কিছুমান মানে সেকশনত চেঞ্জেস আহিছে যেটো মই নিজে শুনি কিনে নিজে দেখি কিনে বুজি কিনে বহুত ভাল লাগিছে যিবিলাকে ল ষ্টুডেন্ট হয় হেবিলাকে নিশ্চয় দেখিছে জানিছে আৰু বাকি নেটত আজিলৈকে গোটেইখিনি সবে গমে পায় হয় ন বাট মই মোৰ ফালৰ পৰা যেখিনি মই ভাবিলো জনাও মই মোৰ চেনেলত নতুন ট্ৰেন্ডিং যোনটো চলি আছে হেতু হয় ন ওকে তো ছোৱালী বিলাকৰ কাৰণে এটা নতুন ৰুলস নতুন কি কম হিহতে তো অলৰেডি তো খুশি মানাইয়ে আছে হয় ন তো মই ক্লিয়াৰ কৰি দিও যেটো নাকি নতুন আমাৰ IPC উলালে হেতুৰ অলপমান নিউ চেঞ্জেস হল নিউ ৰুলস হল যিবিলাক মই যেটো সেকশন কম হেতু স্ক্ৰিনত আপোনালোকে দেখা পাব তো পঢ়িলে গম পায় IPC সেকশন 69 ত লিখা আছে whenever by deceitful means or by making promise to marry to a woman without any intention of fulfilling the same has sexual intercourse with her such sexual intercourse not amounting to the offense of rape shall be punished with imprisonment of either description for a term which may extend to 10 years and shall also liable to a fine আগতে ৰিলেশনশিপ মেইন বেসিক্যালি হৈ আছে এটো ৰিলেশনশিপৰ ওপৰত ৰিলেশনশিপ এটা হোৱাৰ আগতে মানে কি লৰা বা ছোৱালী যি দি নহওক মানে এটা মানে ভয় থাকে মনৰ ভিতৰত যে ছোৱালীটোৰ লগত এনেকুৱা হল বা আমি ভাল পাও তাহি যদি আমাক লাষ্টত যাই কিনে ইমানখিনি কৰাৰ পিছত যদি আমাক বিয়া নকৰে তো আমাৰ কি হ'ব তো সৰকাৰে এটো নতুন নিয়ম নতুন ৰুলস উলালে যত নাকি যায় যি জনকে ভাল নাপাও কিয় এই মানে বিয়া কৰিবই লাগিব that is the main thing this section okay so that's why etu rules muk নিজেও শুনি কিনে বহুতে ভাল লাগিছে আৰু ছোৱালী বিলাকৰ কাৰণে এই কাৰণে আগতে কলো যে ভাল খবৰ সুখবৰ এতিয়া আৰু টেনশন নাই দিয়ক হয় ন তো এক ভাল হৈছে খিনি আপোনালোকৰ কিমানখিনি ভাল হৈছে বা কি হোৱা নাই কমেন্ট কৰি জনাব আৰু লগতে কব কেনেকুৱা লাগিলে মই ভাবিলো এটো সৰু এটা টপিকত মই ডিসকাশন কৰো বা লগতে শেয়াৰ কৰো আই হোপ আপোনালোকক ভাল লাগে যদি ভাল লাগিছে এনেকুৱা আগন্তুক যাই কিনে আৰু মই নতুন টপিক লৈ কিনে আপোনালোকৰ আগত স্বাগতম জনাম সো আজিৰ কাৰণে আহিছো দিয়ক আকৌ লগ পাম নতুন এটা ভিডিঅ লৈ নমস্কাৰ